সূৰ্যমুখী হোৱাৰ সপোন এগৰাকী কাৰ্বি মহিলাৰ। বেলিফুলৰ খেতিৰে স্বাৱলম্বী বকলীয়াঘাটৰ ৰীণা বেপী, কৰ্মমুখীতাৰে জীৱনক দিছে নতুন গতি। এগৰাকী সাধাৰণ কাৰ্বি মহিলা, ঘৰৰ দহুবন কাটি কৰি মহিলাগৰাকীয়ে ভাবিলে জীৱনটিক নতুনকৈ গঢ় দিয়াৰ কথা, আৰু নিজৰ কৰ্মস্পৃহা মনোবলেৰে ৰীণাই খেতি কৰিলে বেলিফুলৰ। এতিয়া বেলিফুলবোৰ ফুলিছে, ৰীণাৰ সপোনে পোখা মেলিছে। বকলীয়াঘাটৰ হাতীপুৰাৰ এইগৰাকী কাৰ্বি মহিলা ৰীণা বেপী এতিয়া সকলোৰে বাবে আদৰ্শ হৈ পৰিছে। কাৰ্বি আংলং সাহিত্য পৰিষদে যদিহে সহায় সহযোগ কৰে, তেন্তে তেওঁ অনাগত দিনত অধিক মাটিত বেলিফুলৰ খেতি কৰিব বুলি আশাবাদী। ওলাই সময়টো ওলাই লয় আৰু, এতিয়া আকৌ খেতি কৰি গৈ মই ঘৰ কামকেইটা কৰোঁ। ৰীণা বেপী ক'ত খেতি কৰিছে? মই হাতীপুৰা, নিজৰ খেতি হাতীপুৰা। মই জনাইছোঁ ৰুক্ৰেশ্বৰ টিমুং কাৰণে, এ ডি এফ ছাৰ কাৰণে মই জনাইছোঁ। তেতিয়া মই হ'ব, মই ব্যৱস্থা কৰি দিম বুলি কৈছে আৰু ছাৰে। অনুভৱ মানে মই আধা ভাল লাগিছে আৰু, মানে মই নিজৰ কাৰণেও পাম আৰু আধা মই বেচিম আৰু নিজৰ কাৰণে থ'ম, তেনেকুৱা আৰু। ৰাজুক্ৰ আহিছে, নীলমৰ চাংমাই আহিছে, শংকৰ ইংটি আহিছে, এ ডি অ' ছাৰ লগত আহিছে, আৰু কাছাৰ পৰা মানুহ ফাৰ্মাৰলৈ আনিছে। আহ্বান জনাব মানে মই খালি পানী যদি ব্যৱস্থা কৰি দিলেতো মই আকৌ খেতি কৰিবৰ কাৰণে আগবাঢ়িলে হয়। এতিয়া মই কৈছোঁ, এতিয়া যদি অহা বছৰ যদি মোক মানে সহায় কৰি দিলেতো মই আকৌ মানে, এতিয়া 3 বিঘা কৰিছে, অহা 5 বিঘামান কৰিম অহা বছৰ কাৰণে। এতিয়াও আহিছে, এতিয়া আহি থাকে, বহুত আহিছে, বহুত আহিছে, এতিয়াও উঠাই আছে সেইফালে লৰা। সদায় বছৰে আহে ন? আহে। এবাৰ বছৰ কেইবছৰ হ'ল আপুনি খেতি কৰা বাইদেউ? 3 বছৰ হৈছে। 3 বছৰ হৈছে। যোৱা বছৰ কিমান কৰিছিলে? যোৱা বছৰ 2 বিঘা কৰিছে। এবাৰ 3 বিঘা। 3 বিঘা।